শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় অংকীয়া নাট সমাৰোহ অহা দহ অক্টোবৰৰ পৰা এক নং গেদাবৰীত অনুষ্ঠিত হ'বলৈ গৈ আছে আৰু এক নং গেদাবৰীত বৰ্তমান মই উপস্থিত আছোঁ এক নং গেদাবৰীত বৰ্তমান ব্যাপক প্ৰস্তুতি চলিছে যি কেন্দ্ৰীয় নাটসমূহ সেই কেন্দ্ৰীয় নাটসমাৰোহৰ ব্যাপক প্ৰস্তুতি চলিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উদ্যোগত যি কেন্দ্ৰীয় নাট সমাৰোহ হ'বলৈ গৈ আহিছে এক নং গেদাবৰীৰ জুইয়া নামঘৰ প্ৰাংগলত হ'ব আৰু বৰ্তমান ব্যাপক প্ৰস্তুতি চলিছে এই কেন্দ্ৰীয় নাট সমাৰোহৰ যিহেতু পোন প্ৰথমবাৰৰ বাবে এই গেদাবৰী অঞ্চলত এক নং গেদাবৰী অঞ্চলত এই নাট সমাৰোহ অনুষ্ঠিত হ'বলৈ গৈ আহিছে এক বৰ্ণাঢ্য আয়োজন তিনিদিনীয়া কাৰ্যসূচী এক বৰ্ণাঢ্য আয়োজন অনুষ্ঠিত হ'ব আৰু মই পোনে পোনে উদ্যোক্তাসকল আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম সমূহ কাৰ্যসূচীৰ বিষয়ে যিহেতু কেনেধৰণৰ কাৰ্যসূচী ইয়াত ৰূপায়ণ কৰা হ'ব পোনপ্ৰথমে আপোনালোকৰ পৰা জানিব বিচাৰিম অংকীয়া নাট সমাৰোহ অনুষ্ঠিত হ'বলৈ গৈ আছে কি ক'ব আচলতে আচলতে আমি মই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আমি জিলাখনৰ দায়িত্বত আছো সম্পাদক হিচাপে আমি এই ক্ষেত্ৰত যথেষ্ট মানে আনন্দিত আৰু খুব মানে এটা ভকতৰ যিটো আমি চাপোৰ্ট যিটো মানে সমৰ্থন পাইছোঁ সকলো ভকতে যেনেকৈ আমাৰ লগত মানে সহযোগিতা আগবঢ়াইছে আমি নিজেই মানে অভিভূত হৈ গৈছোঁ যে সঁচাই আমি অনুষ্ঠান বা ইয়াত পাতাত আমি সফল হ'ম আৰু ইয়াৰ বাবে আমি যিটো সম্পূৰ্ণ প্ৰস্তুতি আমি যেনেদৰে চলাইছোঁ সেই প্ৰস্তুতিটো আমাক ভকতে যথেষ্ট সহায় দান বৰঙকে আৰম্ভ কৰি যথেষ্ট সহায় সহযোগিতা কৰিছে আৰু এই যে আপোনাৰ সভাপে দেখিছে যে পেণ্ডেল দেখিছে এয়া ইয়াতে যিটো মানে ৱাল দেখিছে এয়া আমাৰ ভকতৰ দানত হৈছে এই ৱালখন আৰু সেয়া যে আমাক দেখিছে মঞ্চভাগ এই মঞ্চভাগো আমাৰ ভকতৰ দানতেই হৈছে আৰু এই গেট দেখিছে এই গেটো আমাক ভকতৰ দানতেই হৈছে গতিকে আমাৰ ভকত সমস্ত যথেষ্ট অনুষ্ঠানভাগ হোৱাত যথেষ্ট আনন্দিত হৈছে আৰু দুয়োখন আঞ্চলিকৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ আঞ্চলিক আৰু আমাৰ বহাৰপুৰ আঞ্চলিক দুয়োখন আঞ্চলিকেই এই অনুষ্ঠানভাগতে সাফল্যমণ্ডিত কৰিবৰ বাবে সকলোৱে একেলগেই মানে সহায় সহযোগিতা আগবঢ়াইছে এয়া আমি দেখিছে ভোজনালয় আমি একেলগে ঠিক এহেজাৰ মানুহ বহি খাব পৰাকৈ ভোজনালয় ব্যৱস্থা কৰিছোঁ আৰু এই যে মঞ্চতে আমাৰ যি হ'ব তাত আমি তাতে ষাঠি ফুট বহল আৰু ত্ৰিছ ফুট বহল মঞ্চ আমাৰ আছেই তাৰ লগতে আমি আৰু বাৰ ফুট বহাই দিছোঁ ট'টেল আমাৰ চল্লিছ বিয়াল্লিছ ফুট আমাৰ বহল আৰু ষাঠি ফুট মানে দীঘল আমাৰ এটা মঞ্চ হৈ আহিব আৰু তাতে আমাৰ প্ৰতিদিনাই আমি দুখনকৈ অংকীৰ্ণ হ'ব গুৰুজনাৰ এই মানে যি শৈলী যি বজাৱলী ভাষা এই ভাষাই যেন আমাৰ গোটেই অসমীয়া জাতিটোক একগোট কৰক ভগৱন্তই সকলোকে কুশলে ৰাখক গুৰুজনাক বিশ্ব দৰৱত আমি এই যোগেদি প্ৰতিষ্ঠা কৰিব পাৰোঁ গুৰুজনালে যেন এটা ভাল বাৰ্তা কঢ়িয়াই লৈ যাওক সদৌ অসমবাসীক অসমীয়া জাতিটোক একগোট কৰাৰ পদক্ষেপ কৰা কিমান আচলতে ভকত বৈষ্ণৱ ইয়াত গোট খাব বুলি ভাবা হৈছে আমি আশা ৰাখিছো আদৰণি সমিতিৰ তৰফৰ পৰা আমাৰ ইয়াত প্ৰথম দিনাখন কমেও আমাৰ সাতৰ পৰা আঠ হাজাৰ ভকত বৈষ্ণৱ আহিবলৈ আমাৰ ইয়াত গোট খাব আমাৰ বিভিন্ন জিলা আছে জিলা আৰু আঞ্চলিক শাখাসমূহ আছে তাৰ পৰা আমাৰ ভকত বৈষ্ণৱ সেৱা বাহিনী যুৱক যুৱতীসকল আহিব শিশুসকল আহিব আৰু এক সুন্দৰ এক সমন্বয় পৰিৱেশেৰে আমাৰ অনুষ্ঠানটো ইয়াত উদযাপিত হ'ব বুলি আমি আশা ৰাখিছোঁ যিহেতু অংকীয়া নাট অংকীয়া নাথ সমাৰোহ কেইখন অংকীয়া নাথ আচলতে অনুষ্ঠিত হ'ব প্ৰতিযোগিতামূলকভাৱে আমাৰ ইয়াত প্ৰতিদিনে দুখনকৈ অংকীয়া নাট সম অনুষ্ঠিত হ'ব আৰু তিনিটি নিশাত আমাৰ ছখন অংকীয়া নাট ইয়াত আমাৰ অনুষ্ঠিত কৰা হ'ব ইতিমধ্যে আমাৰ প্ৰত্যেকেইখনৰ নাট্য দলসমূহে ইতিমধ্যে তেওঁলোকৰ অনুশীলনত ব্যস্ত হৈ আছে আমি জানিব পাৰিছোঁ আৰু আমাৰ ইয়াৰ অঞ্চলৰ সমূহ বাপ বান্ধৱ বাই মাতৃ আৰু যুৱক যুৱতীসকলে নিজৰ নিজৰ সেৱাৰ বাবে নিজে নিজে আত্মনিয়োগ কৰিবৰ বাবে বিশেষ প্ৰস্তুতি কামত লাগি আছে আমাৰ অঞ্চলৰ সমূহ আই মাতৃসকলে ইয়াত স্থানীয়ভাৱে পিঠা পনা ব্যৱস্থাপনাত তেওঁলোকে ইতিমধ্যে আত্মনিয়োগ কৰি আছে আজি প্ৰত্যেকৰ ঘৰে ঘৰে চাউল খুন্দি আছে পিঠা পনাৰ কাৰণে এক অদূলি মদূলি পৰিৱেশ সৃষ্টি হৈছে আমি সেৱা বাহিনীসকলক বিশেষ জাগ্ৰত কৰিবৰ বাবে নৱপ্ৰজন্ম তথা শিশুসকলক আমি গুৰুসেৱা ভকত সেৱা ঈশ্বৰ সেৱামুখী হ'বৰ বাবে আজি আমাৰ গাঁৱৰ বুঢ়া নামঘৰত ডেৰশৰো অধিক শিশু আৰু যুৱক যুৱতীসকলক আমাৰ শৰণৰ ব্যৱস্থা কৰা হৈছে যি শৰণৰ যোগেদি ঈশ্বৰ সেৱা ভকত সেৱা গুৰুসেৱা মাধ্যম হিচাপে তেওঁলোক আগবাঢ়ি যাব পাৰিব আৰু আমাৰ এই অংকীয়া নাট সমাৰোহাগত তেওঁলোকে সুন্দৰকৈ আহি ভকত সেৱাক কৰাত তেওঁলোকে মনোনিৱেশ কৰিব পাৰিব শ্ৰীমন্ত শংকৰদেৱ আৰু বহাৰপু সমন্বয়ৰ ক্ষেত্ৰত ইয়াত নাম নামাকৰণ কৰা হৈছে আৰু এই বহাৰপু সমন্বয়ৰ ক্ষেত্ৰতে অহা দহ তাৰিখৰ পৰা তিনিদিনীয়া কাৰ্যসূচীয়ে কেন্দ্ৰীয় অংকীয়া নাথ অনুষ্ঠিত হ'ব আৰু মই মোৰ পিছফালে মই দেখুৱাবলৈ অনুৰোধ জনালো মোৰ সতীৰ্থক আচলতে দৈনিক এহেজাৰ আচলতে ভোটেই ভকত বৈষ্ণৱে আহাৰ গ্ৰহণ কৰাৰ বাবে এ ভোজনালয় তেওঁলোকে প্ৰস্তুত কৰি লৈছে নিৰ্মাণ কৰি আছে বৰ্তমান নিৰ্মাণ কাৰ্য চলি আছে আহ যিহেতু উদ্যোক্তাসকলে কৈছে যে সমূহ গাঁৱৰ ৰাইজে আচলতে সক সকলো পুৰুষ মহিলা সকলোৱে একগোট হৈছে সকলো বৰ্তমান যি ব্যাপক প্ৰস্তুতি চলাইছে বুলি কব লাগিব যি কেন্দ্ৰীয় অংকীয়া নাথ সমাৰোহৰ ব্যাপক প্ৰস্তুতি চলাইছে তিনিদিনা বনাইধ্যকাৰ যি সঁজুৰে দহ তাৰিখ বা বাৰ তাৰিখ পৰ্যন্ত যি কেন্দ্ৰীয় নাথ সামৰ অনুস্থিত হব তাৰ বাবে বৰ্তমান সকলো ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কড গুগল প্লে ষ্টৰটো পাব এই নিউজ এইট্টিন এপ